नमस्कार, माइसेल सुष्मिता सिंह, वेलकम बैक टू माय चैनल। स्विंग ट्रेडिंग और टारगेट और स्टॉप लॉस कैसे डिफाइन करूं? स्विंग ट्रेडिंग जो मोर स्टॉप लॉस हिट हो गए तो मैं हे ट्रेड आको एंट्री करूं निकी? मोर हाथ समय ना, मैं बिजनेस जॉब करो मैं मोर स्विंग ट्रेड मैं कैसे मेन्टेन करूं? आज वीडियो गोटेखी डिस्कस करा तो पलत वीडियो स्टार्ट करूं। स्विंग ट्रेडिंग कर लगे आम जी ट्रेड आम होल्ड करते टार्गेट हिट नएक होल्ड करूँ। आम हाथ समय ना, आम एक्टिव ट्रेडर, आम जी ट्रेड आम जीतने इन डाँगर मैं टार्गेट रखी दीसूँ एदीन आम टार्गेट हिट नए तो तरण जी ट्रेड आम होल्ड करूँ। तो एक क्षेत्र आम जी स्टॉप लॉस और आम जी टार्गेट जो ठीक मते नलगाँ तो आम हिट हर चांस आता लस हर चांस आए और जो मोर एट ट्रेड मोर स्टॉप लॉस हिट मैं कि ट्रेड एंट्री कर लगे निकी? येस कर लगे। मार्केटे जो अपना अपॉर्चुनिटी दी आस एनालिसिस कर रखी से एंट्री करक। एने एंट्री करे अपनी भाग टार्गेट डिफाइन कर ल एक क्षेत्र आपुनि एटा काम करिब पारे, आपुनि एलार्ट लगाब पारे। कारण जिखिनि व्यस्त मानुह सेइसकलर क्षेत्रत गोटेइ दिन मनिटर चोवाटो प्रयोज्य नहय, चाब नोवारे, व्यस्त होइ थाके। तो एक क्षेत्र आपुनि रातिपुवाइ मनिटरत हयतो स्टप लस एड करिब पारे बा आपुनि एलार्ट लगाइ थब पारे, सेइमते आपुनार ट्रेडटो एक्जिट करिब पारे। तेनेकुवा धरणर विभिन्न सिस्टेमस आछे आमि आगतियाकै जानिम। आरु एटा आहे जे जिहेतु आमि स्विंग ट्रेडिं करिब बिचारिछो आरु मोर जेतु टार्गेट हेतु मोर अलप केइदिनर पिछत पाइ जाम, कोनो कब नोवारे आपुनि केतिया टार्गेट पाब। तो एक क्षेत्र मैं कि अपशन कर लगे निकी, मैं फ्यूचर कर लगे निकी? येस आनी पे आपुनी जो चाहसे मैं एट स्टक्स लैसो और कि तक मैं एट भल टार्गेट एट पा और मैं कमत करपशन काम करे अपशन आज एट द मानी काम करे और अपनी एट स्ट्राइक प्राइस सिलेक्ट कर लगते अपनी तक एंट्री करे और अपनी जो भाई से ना मैं फ्यूचर काम कर फ्यूचर काम करे। स्विंग ट्रेडिंग क्षेत्र देखा जाए जिस कैशत काम करे कि सेल करे आम कि स्विंगत अब भाई करूँ कैशत तो सेल करो। तो एक क्षेत्र जैसे सेल आम अपॉर्चुनिटी पा धरल अपनी रेजिस्टेंस चाइसे तार एट बेरिश कैंडल चाहिए अपनी भाई से मार्केट तार कि हम रिवर्स कर एक क्षेत्र आपुनी भाई से मैं जो इतना सेलर एंट्री लग पारे मैं कि लगे अपनी अपशन काम करे अपनी पुट लग पे जो अपनी भाई से अपनी कल शॉर्ट करे अपनी जी ट्रेड हेट अपनी होल्ड कर ले जा पे तैनक अपनी काम करे। विभिन्न धरण सिस्टेमस आए जो ट्रेडिंग विचार बट सेर क्षेत्र अक प्रब्लेम हम जिस बिजनेस जब करण अपशन करारे एक्सपायर दिनाखन जिरो हम जो आम जी ट्रेड आम सीमें मेन्टेन करें तो तक लस हर चांस आम जो भल्क स्टप लस टार्गेट डिफाइन करें तो तरह मैं एट सजेशन दीम आपुनी कैशत काम करे अपनी फ्यूचर काम करे कैशत आपुनी एट स्टप लस रखक आपुनी एट टार्गेट रखक और टार्गेटत जो अपना टार्गेट हिट हो गए हिट हर पीछे तक जो अपनी एट भल चाय तरह अपनी भाई से ना मोर सेकेंड टार्गेट हिट करे अपनी अपना ट्रेड तो राइट कर ले जा पे। मैं अपना गोटेखी प्रैक्टिकली देखा के ट्रेड तो टार्गेट और स्टप लस के लगभग लगे और आम के ट्रेड तो मेन्टेन कर लगे और कौनखि बस्तु एक्सुअलि चाह लगे के देखा कि है आम जी ट्रेड लैसो ट्रेड लिशते पिछदिना टार्गेट हिट हो जाए तो खूब भल लगे है। तो क्षेत्र में किसान बस्तु चाह लगे कजाने से कैले हिट हम पिछदिना हिट हम के नजाने। तो एक क्षेत्र अपनी स्मार्ट मानी कन्सेप्ट शिकव पे जो अपनी स्विंग ट्रेडिंग विचार से कारण जैसे अपनी स्मार्ट मानी कन्सेप्ट शिक्षा एक्चुअली ऑपरेटर कत एंट्री कर जी एफ आई डी एस आस कत एंट्री करी जानी जाए बस्तुखि आज एक्टिविटीज खेतर गम पाए अपनी चार्ट एनालिसिस करते लाए लाए अपनी शिक्षा पड़े एने एदीनते जानी जा स्मार्ट मानी कन्सेप्ट अक समय लगे। तो क्षेत्र जो अपनी तैयार शिक्षा विचार अपनी शिक्षा पे तक अपना कि हम स्विंगर जी रेशियो रिस्क रिवर्ट रेशियो तक अपना प्रफिट हर बहुत बेसि चांस आस। तो एतिया स्विंग ट्रेडिंग टार्गेट और स्टप लस के लग लगे कत की बस्तु चाह लगे तरह मैं अपने लैपटॉप स्क्रीन पलट मोर लैपटॉप स्क्रीन लेट्स टॉकिंग अबाउट महिंद्रा लाइसेंस। जो आम महिंद्रा लाइसेंस स्विंग ट्रेडिंग लोहर स्टप लस कि हम और आम टार्गेट कि हम महिंद्रा लाइसेंस एट ट्रेनलाइन रखी आस और इतना चाँव किसान कि बटम फिशिंग कर तलते लय लय दे आर गुड थिंग बट जो आम बटम फिशिंग करा ना जो इखिन मान रखा ना आम भाई जो ना ट्रेनलाइन जी ट्रेनलाइन आस ब्रेक करें लिया लब पार जो अपना इखिनि मान एंट्री है तो अपनी कौत स्टप लस लगभग धरल अपना षाठी अपना एंट्री होती काम करशार जी स्टप लस राख पे ठीक है राख पे देन आपुनी टार्गेट कत लगभग टार्गेट यू लेवल हम अपना प्रथम लेवल जी इनिशियल रेजिस्टेंस टार्गेट हम अपना देन और एक सेकेंड टार्गेट हम इखिन। तो इतना माइंड प्रश्न आज जी मोर एट टार्गेट लगवा धरल इतना कन्सलटेशन कर टार्गेट तो
হিট করলে, তেতিয়া মই কি কৰিম? তেতিয়া মই এক্সিট কৰি দিম নেকি? নহয়, তেতিয়া আপুনি চাব যে এই টার্গেটত কেনেকুৱা ধৰণৰ কেন্ডেল ফৰ্মিং হৈ আছে। এই টার্গেট যেতিয়া আপুনি ডে কেন্ডেল চাব যে ডে কেন্ডেল এই ইয়াত কেনেকুৱা ধৰণৰ ফৰ্ম, ইয়াত ক্লোজিং কেনেকুৱা হৈছে, যে কেনেকুৱা ধৰণৰ কেন্ডেল হৈছে, একচুৱেলি বুলিছ কেন্ডেল নে বেয়াৰিছ কেন্ডেল, কি কেন্ডেল বনিছে, দেন আপুনি কি কৰিব পাৰে, আপোনাৰ যিটো ট্ৰেড আপুনি এইটো ৰাইড কৰিব পাৰে। মেইন হ'ল ৰাইডিং কৰিব পৰাটো বহুত ডাঙৰ কথা, বহুতে কৰিব নোৱাৰে। আমি ভাবোঁ যে মার্কেট ইয়ার পর উভতি আহিব, মার্কেট মোৰ স্টপ লস খাই দিব, নহয়। আপুনি যদি রাইডিং কৰিব পাৰিছে গুড থিং, বাট আপুনি যদি ভাবিছে নাই মোৰ টার্গেট এতিয়া হিট কৰিছে, মই কি কৰোঁ, মই এক্সিট কৰি দিওঁ, তেতিয়া আপুনি এক্সিট কৰিব পাৰে। কোনো কথা নাই যে মই সেকেন্ড টার্গেটতে এক্সিট কৰিব লাগিব। মার্কেটত কি হয়, কেতিয়াবা কেতিয়াবা খুব বেছি কনসলিডেশন চলি থাকে, আপুনি এন্ট্রি লৈছে, এন্ট্রি লওয়ার পিছত পিছদিনাখনে আপোনাৰ টার্গেট দি দিব। যদি আপুনি কম পাইছে যে নাই স্মার্ট মানি যদি ইয়াত কমাইছে, এদিনতে কিন্তু টার্গেট দি দিয়ে, এনেকুৱা স্টকসও আছে। তার কারণে অকণমান কষ্ট কৰিব লাগিব তেনেকুৱা স্টকস বিচাৰা, যে কেতিয়া একচুৱেলি কোনেও গম নাপায় যে একচুৱেলি টাৰ্গেট কেতিয়া দিয়ে, বাট কি কোনখিনি স্মাৰ্ট মানি সোমোৱাৰ চান্স আছে, সেইখিনি আমি উলিয়াব পাৰোঁ। সেইখিনি আমি এনালাইচিছ যদি ভালকৈ কৰোঁ তেতিয়া আমি ওলাব পাৰোঁ। গতিকে আমি টাৰ্গেটখিনি ডিফাইন কৰিম আৰু ষ্টপ লছখিনি। এতিয়া আহিব যে যিসকলে বিজনেছ কৰি আছে বা যিসকলে জব কৰি আছে, সেইসকলৰ ক্ষেত্ৰত যিটো টাৰ্গেট বা ষ্টপ লছ, সেইসকলে কি কৰিব, টাৰ্গেট লগাই ৰাখিব মনিটাৰত নে ষ্টপ লছ লগাই ৰাখিব, কি কৰিব লাগে সেইসকলৰ ক্ষেত্ৰত? এটা কাম কৰিব পাৰে, যেতিয়া আপোনালোকে এই ট্ৰেণ্ডলাইনটোত ক্লিক কৰিব, তেতিয়া ইয়াত আপোনালোকে দেখিছে এলাৰ্মৰ অপশ্যন আহিছে, এড এলাৰ্ট বুলি আহিছে। তো এই এড এলাৰ্টত যেতিয়া ক্লিক কৰিব, তেতিয়া ইয়াত আপোনাৰ এটা এলাৰ্ট লাগি যাব, আৰু যেতিয়া এই লেভেলটো পাৰ হ'ব, মানে যেতিয়া ব্ৰেক হ'ব, তেতিয়া আপোনাৰ মোবাইলত ইমেইলত আহি যাব যে না এই লেভেলটো পাৰ হৈছে। বা আপুনি কিয়নো কি হয়, যিসকলে একচুৱেলি জব বা বিজনেছ কৰি আছে, সেইসকলৰ ক্ষেত্ৰত মনিটাৰ সকলো সময়ত চোৱাটো সম্ভৱ কথা, কাৰণ আমি সকলো সময়ত চাব নোৱাৰোঁ। সেই ক্ষেত্ৰত আমি এলাৰ্ট এটা লগাব পাৰোঁ যে মাৰ্কেট যেতিয়া এই লেভেলটো ক্ৰছ কৰিছে, তেতিয়া মই এক্সিট কৰিব পাৰোঁ, যেতিয়া মোৰ ষ্টপ লছটো হিট হৈছে, তেতিয়া মই এক্সিট কৰিব পাৰোঁ। বা আমি কি কৰিব পাৰোঁ, যদি আমি ভাবিছোঁ নাই মোৰ যি চুইং এইটো মই বেছিদিন হোল্ড নকৰোঁ, তেতিয়া আপুনি ডেইলি মৰ্ণিং আপুনি লগাব পাৰে। এনেকুৱা নহয় যে লগাব নোৱাৰে, বাট যদি আপুনি ভাবিছে নাই মই নলগাওঁ, মই এটা সময়ত এক্সিট কৰি দিম, তেতিয়াও আপুনি পাৰে। তো তেনেকৈ আমাৰ যিটো টাৰ্গেট আৰু আমি ষ্টপ লছখিনি ডিফাইন কৰিম। এনেকুৱা নহয় যে আমি টাৰ্গেট বহুত বেছি লগাই থ'ম বা আমাৰ ষ্টপ লছখিনি, বহুতে কি কয় যে মোৰ এটা টাৰ্গেট যিহেতু মোৰ ইমানখিনি প্ৰফিট দেখালে মই এক্সিট কৰিলিম, প্ৰফিট দেখাই দিলে আপুনি এক্সিট কৰিলে, বাট পিছত কি হয়, ৰিগ্ৰেট ফিল হয় যে মাৰ্কেটত যিটো মই লেভেলছ এটা লগাই ৰাখিছিলোঁ, সেই লেভেলছত দেখোন গ'লে, মই দেখোন এইখিনি প্ৰফিট নাপালোঁ, এই লেভেলছত গ'ল, মই যদি ৰখিলোঁ হয়। তো তেনেকুৱা ধৰণৰ এটা ৰিগ্ৰেট আছে। আপোনাৰ যিটো টাৰ্গেট, মাৰ্কেট অভিয়াছলি টাৰ্গেটক ৰেচপেক্ট কৰে, যিটো ৰেজিষ্টেঞ্চ লেভেল সেইটোৱে আপোনাৰ টাৰ্গেট হ'ব। তো তেনেকৈ আমি আমাৰ ট্ৰেডখিনি ডিফাইন কৰিম। যদি মই আপোনালোকক আৰু এটা ষ্টক দেখাওঁ, চিম্পল এটা ষ্টক, যদি আমি ইয়াত যদি আমি চাওঁ কণ্টেইনাৰ ক্ৰপ, কণ্টেইনাৰ ক্ৰপ ছেম এটা ৰেঞ্জত আছিলে, দেন ট্ৰাই কৰিছে ব্ৰেক কৰিবলৈ সেই ৰেঞ্জটো। কেতিয়াবা কি হয়, আমি ষ্টক ছিলেক্ট কৰোঁ, বাট আমি ভলেটিলিটি নাজানো, এইখিনি ষ্টকছত ইমান বেছি ভলেটাইল নাথাকে, বাট যিখিনি আই টি ষ্টকছ আছে বা যিখিনি অ'টো ষ্টকছ আছে, ফাইনেন্স ছেক্টৰৰ যিখিনি ষ্টকছ আছে, সেইখিনি অকণমান ভলেটাইল। তো সেই ক্ষেত্ৰত আমি আমাৰ ষ্টক লছখিনি আমি ডিফাইন কৰিব লাগিব, যে মই ষ্টক এটা লৈ লৈছোঁ, মই যদি ভলেটিলিটি বুজি পোৱা নাই আৰু মই লৈ লৈছোঁ, কেতিয়া কি হ'ব, আপোনাৰ টাৰ্গেট হিট কৰি দিব বা আপোনাৰ ষ্টপ লছ হিট কৰি দিব, আপুনি গমেই নাপাব। সেই ক্ষেত্ৰত আপুনি তেনেকুৱা ধৰণৰ মনিটাৰত আপুনি লগাই থ'ব পাৰে, যেতিয়া আপোনাৰ টাৰ্গেট আহিব তেতিয়া হিট কৰি দিব বা ষ্টপ লছ আহিলে হিট কৰি দিব, এনেকুৱা কৰিব পাৰে। তো যদি আমি চাওঁ কণ্টেইনাৰ ক্ৰপত, কণ্টেইনাৰ ক্ৰপত আমি ৰখি আছোঁ ট্ৰেণ্ডলাইনৰ কাৰণে, তো ইয়াত ট্ৰেণ্ডলাইন ব্ৰেক কৰিছে, মই ধৰিলোঁ এইখিনি মানত আমাৰ এণ্ট্ৰি হ'ল, আমি এইখিনি মানত ষ্টপ লছ লগাব পাৰোঁ। 566ত আমি ষ্টপ লছ লগাব পাৰোঁ, বেছি হোৱা নাই ষ্টপ লছ যদি আমি ইয়াত এণ্ট্ৰি কৰিছোঁ। মই যদি আপোনালোকক দেখাওঁ ইমান বেছি আমাৰ ষ্টপ লছ হোৱা নাই, যদি আমি চাওঁ 35 পইণ্টৰ এটা ষ্টপ লছ, এইখিনি 5% বেছি নহয়, আমি এইখিনি মানত আমাৰ টাৰ্গেট, যিহেতু আমাৰ টাৰ্গেট বেছি থাকিব, আমি চুইং ট্ৰেডিং কৰিম, আমি কম টাৰ্গেটত আমি নোলাওঁ। ইনিচিয়েলি যদি আমি ৰেজিষ্টেঞ্চ চাওঁ, এইটো এটা ৰেজিষ্টেঞ্চ হ'ব, দেন আৰু এটা ৰেজিষ্টেঞ্চ হ'ব, এইখিনি মানত এটা ৰেজিষ্টেঞ্চ হ'ব। তো একেনেকৈ আমি কি কৰিম, আমাৰ ৰেজিষ্টেঞ্চখিনি আমি ড্ৰ কৰিম। মাৰ্কেট যেতিয়া এইটো ৰেজিষ্টেঞ্চ হিট কৰিব, যেতিয়া এই লেভেলটো হিট কৰিব, তেতিয়া আমি এক্সিট কৰিবলৈ ট্ৰাই কৰিম কি কৰি আছে মাৰ্কেটে। আমি কেতিয়াবা কেতিয়াবা এনেকুৱা নহয় যে আমি একেবাৰে মনিটাৰ নকৰোঁ, আমি চাব লাগিব এসপ্তাহৰ মূৰে চাই, আপুনি যেতিয়াই আপোনাৰ যেতিয়াই সময় হয় আপুনি তেনেকৈ চাব পাৰে। আৰু যদি আপুনি এক্টিভ ট্ৰেডাৰ, তেতিয়াতো আপুনি আপোনাৰ ট্ৰেডখিনি আপুনি চাব পাৰে। এতিয়া যদি আমি চাওঁ আৰু যিখিনি ভলেটিলিটি ষ্টকছ আছে, সেইখিনি আমি কেনেকৈ কৰিব লাগে, যেতিয়া আমি মাৰুতি চুজুকিত চাওঁ, মাৰুতি খুব চুজুকি বহুত ভলেটিল ষ্টক, আৰু যদি আমি কি কৰোঁ, এতিয়া আমি ইয়াত হয়তো আমি অপশ্যনছত ট্ৰেড কৰিছোঁ বা আমি ফিউচাৰ কৰি থওঁ, তেনেকুৱাও আমাৰ অপশ্যন আছে, যদি আমি চুইং ট্ৰেড আমি হোল্ড কৰিব পাৰিছোঁ। বাট কি হয়, চবৰ ক্ষেত্ৰত এইটো পচিবল নহয়, কাৰণ আপুনি চাব লাগিব, যদি আপুনি অপশ্যনছখিনি নাচায় যে অপশ্যনছখিনি ভলেটিল হৈ কেতিয়া টাৰ্গেট হিট কৰি দিলে কেতিয়া আহি গ'ল, আপোনাৰ অপশ্যনছখিনি জিৰ' হৈ যাব, যদি আপুনি এক্টিভ নাই ফিউচাৰৰ ক্ষেত্ৰত এইটো নহয়।
তো ইয়াত যদি আমি চাওঁ মাৰুতি সুজুকীত, মাৰুতি সুজুকীত যিহেতু এটা ভলেটিলিটি ষ্টক, ইয়াত কি কৰিছে, ট্ৰেণ্ড লাইন ব্ৰেক কৰিছে, ঠিকেই, বাট ইয়াত ৰিট্ৰেচমেণ্ট কৰিছে, ঠিক আছে। তো ৰিট্ৰেচমেণ্ট কৰিছে, কেতিয়াবা কি হয়, আমি এটা ষ্টকছত এণ্ট্ৰি কৰিছোঁ, এণ্ট্ৰি কৰাৰ পিছত কি হয়, আমাৰ ষ্টপলছটো হিট কৰি দিছে, হিট কৰাৰ পিছত তাৰপৰা কি আকৌ বাউন্স বেকৰ খুব ধুনীয়াকৈ যোৱা ষ্টাৰ্ট হয়, আপট্ৰেণ্ডে ষ্টাৰ্ট হয়, তেতিয়া আমি এণ্ট্ৰি কৰিব লাগে নেকি? তেতিয়া আমি অবভিয়াছলি এণ্ট্ৰি কৰিব লাগে, আমাৰ মাইণ্ডছেট নাথাকে যে এণ্ট্ৰি কৰিব লাগে তাৰপৰা, বাট আমি তাত এণ্ট্ৰি কৰিব লাগে, কাৰণ আপোনাক অপৰচুনিটি এটা দিছে যে আপুনি ইয়াৰ পৰা, যিহেতু আপোনাৰ এটা এনালাইচিছ আছে, আপুনি ইমান এনালাইচিছ কৰি ৰাখিছে, তো আপুনি তাত এণ্ট্ৰি কৰিব পাৰে। তো মাৰুতি সুজুকীৰ নিচিনা ষ্টকছত যদি আপুনি ট্ৰেড কৰিছে, তেতিয়া আপুনি অকণমান চাব লাগিব যে যিহেতু এটা ভলেটিলিটি ষ্টকছ হয়, আপোনাৰ কি হ'ব, টাৰ্গেট কেতিয়া হিট কৰিব আপুনি গমেই নাপাব, টাৰ্গেট হিট কৰি আপোনাৰ হয়তো সেইদিনাখনে আপোনাৰ ষ্টপ লছ হিট কৰি দিব, এনেকুৱা হ'ব পাৰে। তো সেই ক্ষেত্ৰত আপুনি যদি এক্টিভ নাই, তেতিয়া আপোনাৰ এটা ৰিগ্ৰেট ফিল হ'ব যে মোৰ দেখোন টাৰ্গেট হিট কৰি দিলে, মই দেখোন ভাবি আছিলোঁ যে মই টাৰ্গেটত এক্সিট কৰিম, বাট টাৰ্গেট হিট কৰি দিলে, মই সেইখিনি পইণ্ট নাপালোঁ, এটা ৰিগ্ৰেটনেছ এটা থাকে। তো এই ক্ষেত্ৰত আমি একচুৱেলি চাব লাগিব যে কোনটো ষ্টকছত মই কৰি আছোঁ, চুইং ট্ৰেডিং যদি মই কৰিছোঁ, মোৰ ছিলেকশ্যন কেনেকুৱা আছে, মই আই টিত কৰিছোঁনে, মই অ'টোত কৰিছোঁনে, মই মেটেলত কৰিছোঁনে, মই ফাইনেন্সত কৰিছোঁনে, মই কিহত কৰিছোঁ, বিভিন্ন ছেক্টৰছ আছে, আপুনি তেনেকৈ প্ৰথমত এনালাইচিছ কৰি লওক। এনালাইচিছ কৰি আপোনাৰ দ্বিতীয় কামটো আহিব, আপুনি ৰেড লিষ্ট ৰাখক আৰু অকণমান মনিটাৰ কৰক। যদি আপুনি চুইং ট্ৰেডিঙৰ কথা ভাবিছে, এনেকুৱা নহয় যে আপুনি চাই লৈছে, চাই লগে লগে এণ্ট্ৰি মাৰিছে, নহয়, আপুনি টাইম ফ্ৰেমত, বেলেগ বেলেগ টাইম ফ্ৰেমত গৈ চাওক, আপুনি 1 hour চাওক যে ষ্ট্ৰাকচাৰ কেনেকুৱা হৈ আছে, আপুনি 1 day গৈ চাওক, এনেকৈ আপুনি চাই লওক। এনেকুৱা নহয় যে আপুনি মান্থলি চাব লাগিব বা আপুনি ডাঙৰ ডাঙৰ টাইম ফ্ৰেমত চাব লাগিব, নাচালে হ'ব, আপুনি 1 day চাব পাৰে, 1 hour চাব, চাই আপুনি চাব পাৰে যে মোৰ এণ্ট্ৰি ক'ত দি আছে, ক্লজিং ক'ত হৈছে, আপুনি সেইমতে এণ্ট্ৰি কৰিব পাৰে আৰু এটা ভাল ষ্টপ লছ এটা আপুনি ডিফাইন কৰিব পাৰে। ষ্টপ লছ আমি কিয় লগাম, কাৰণ আমাৰ কেপিটেলটো আমি প্ৰিজাৰ্ভ কৰিব লাগিব, আপুনি যদি কেপিটেলটো প্ৰিজাৰ্ভ নকৰে আপুনি কেনেকৈ ট্ৰেড কৰিব? তো এইটো এটা মোষ্ট ইম্পৰ্টেণ্ট থিং। চুইং ট্ৰেডিঙৰ টাৰ্গেট আৰু ষ্টপ লছ কেনেকৈ, ক'ত কি লগাব লাগে আৰু কি কি বস্তু একচুৱেলি চাব লাগে, গোটেইখিনি আজিৰ এই ভিডিঅ'টো ডিছকাছ কৰা হৈছে। আই হোপ এই ভিডিঅ'টো ভেলুয়েবল হৈছে। আপোনালোকে কমেণ্ট বক্সত জনাব যে আপোনালোকৰ কেনেকুৱা ধৰণৰ ভিডিঅ'ৰ প্ৰয়োজন হৈছে বা আপোনালোকে কেনেকুৱা ধৰণৰ কণ্টেণ্ট শিকিব বিচাৰিছে, তো মই সেইমতে ভিডিঅ' বনাম। ধন্যবাদ।